तो अभी मेरी गाड़ी के साथ क्या होने वाला है आप लोगों को पता चल ही गया शायद, और अपना लोगों को गम पाए गोल सके कि हो बोले गए से मो गाड़ी। तो थंबनेल तो देखी निश्चय गम पाइसे और इतना कि हम गए से कने के कि है तो गुटेखिनि प्रोसेस तो चाह लो। তো মই নাইট্রোজেন ফিল কৰিব আইছো গাড়িখনত যিমান যি এয়াৰ আছিলে সব এয়াৰ উলিয়া ফাৰ্ষ্টতে নাইট্রোজেন ফিল কৰা হ'ব। তাৰপিছত ফিলিংটো চলি আছে আৰু নাইট্ৰোজেনে মানে তাৰ লংগেটিভিটিটো বঢ়াই দিয়ে, তাৰ যোনটো ৰিলায়েবিলিটি সেইটো বঢ়াই দিয়ে। তো সেইকাৰণে চেঞ্জ কৰি লৈছোঁ আৰু প্ৰেচাৰটো বেছি টাইম থাকে টায়াৰটো যিহেতু নাইট্ৰোজেন মলিকুলটো ডাঙৰ হয়। আৰু নাইট্ৰোজেন ভৰোৱাটো ভাল আইডিয়া এটা, যে গুড আইডিয়া টু ফিল আপ ইয়ৰ টায়াৰ উইথ নাইট্ৰোজেন। যিহেতু নাইট্ৰোজেনে টায়াৰটো ঠাণ্ডা কৰি ৰাখে, চ' গাড়ী হওক বা বাইক হওক গাড়ীৰ মাইলেজ বঢ়ায় আৰু লগতে গৰম দিনত এইটো এটা বহুত ভাল ফিচাৰ, টায়াৰ ঠাণ্ডা কৰি ৰাখে আৰু বেছি দিন চলে টায়াৰটো। আৰু মোৰ এই ইউটিউব চেনেলটোৰ জৰিয়তে অসমীয়া আৰু হিন্দী গাড়ীৰ অলপমান নলেজ দিবলৈ চেষ্টা কৰিম আপোনালোকক, আৰু আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা ৰাখিলোঁ, ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব বুলি আশা ৰাখিলোঁ, ধন্যবাদ। আৰু এতিয়া মানুহজনে মোৰ গাড়ী টায়াৰৰ পৰা যিমান যি শিলগুটি আছে সব এৰুৱাই আছে, আৰু বেছি মোটা টায়াৰ হ'লে সেইটো এটা বহুত প্ৰব্লেম দেই, মানে শিলগুটিবিলাক টায়াৰৰ ফাঁকত সোমাই যায়। তো এতিয়া মোৰ এয়াৰ ফিলিংটো হৈ আছে দেখাব পাইছে। তো এইটো নাইট্ৰোজেন ভৰাইছোঁ, নাইট্ৰোজেন যিহেতু অলপ বেছিকৈ লংগিটিভিটি বেছি আৰু ইয়াত গ্ৰীণ কেপটো লগাই দিয়া হ'ব যাতে গম পায় নাইট্ৰোজেন বুলি। আৰু টায়াৰ এয়াৰ ভৰোৱা বা নাইট্ৰোজেন ভৰোৱাটো এয়াৰ ইনফ্লেটৰ বুলি কয়, আৰু ইয়াত যোনটো আছে সেইটো মেনুৱেল হয়, মানে অট'মেটিক টায়াৰ ইনফ্লেটৰো আছে আৰু মেনুৱেল টায়াৰ ইনফ্লেটৰ আছে। আৰু এতিয়া সেউজীয়া কেপ দি চব ফিল আপ কৰা হ'ল। তো এতিয়া আমাৰ লাষ্ট টায়াৰ যোনটো স্পেয়াৰ টায়াৰটো সেইটো কৰি আছোঁ। কেনে তোৰ গাড়ীত ভৰালি বোলে? আৰু নাইট্ৰোজেনৰ খালী পাৱাৰ টায়াৰ ফিলিং চাৰ্জটো অলপ বেছি হয়, মানে পাৱাৰ টায়াৰ 10 টকাকৈ হয়। তো এতিয়া আমাৰ এনেকৈ লাষ্টৰ টায়াৰটো হৈ গ'ল, লাষ্টৰ টায়াৰটো নাইট্ৰোজেন ফিলিং হৈ গ'ল। তো এতিয়া প্ৰব্লেম নাই আৰু, চলে চলে বহুত দিন, হোপ চ' এইটো চাইডৰ টায়াৰটো এতিয়া ফিলিং হৈ গ'ল আৰু এতিয়া এটা টায়াৰ 50 টকাকৈ 200 টকা লয়। নাইট্ৰোজেন যিহেতু অলপ বেছিকৈ টাইম লাষ্টিং কৰে সেইকাৰণে ভৰাই লৈছোঁ আৰু, হোপ আগলৈকে ভাল হ'ব। এয়া আৰু এতিয়া গাড়ী ষ্টাৰ্ট দি ক'ৰবালৈ ওলাই যাওঁ, চলো। SCG I'm gonna buy it.